ও আজি তো টিচার্স ডে সারক আমি কিবা এটা সারপ্রাইজ দিব লাগিব হয় না বাবা ই রাহুল লড়াটো অলপ জমনি কিন্তু পহাত একেবারে মন নাই আর রাহুল হলে মিছা কথা কোয়াত উস্তাদ সারক কি সারপ্রাইজ দিবি বে যোৱা বছৰ মনত নাই সারে আমাক পেন খুলি মারিছে ই হৈছে আকাশ ই লড়াটো অলপ চেনি ই ছোৱালীৰ প্ৰতি ইয়াৰ আকৰ্ষণ অলপ বেছি হয় এইবোৰ বাদ দে দেউতাটো আমাৰে ভাল আছিল ন ৰাহুলে কথাটো ঠিকেই কৈছে ছাৰক আমাৰ ফালৰ পৰা কিবা এটা দিব লাগিব ই বিকি চব কথাতে খালি ইয়াৰ উস্তাদি আৰু উস্তাদি অকল নিজকে লেবেলত ৰাখি পেলাই কথা ক'বলৈ যায় কিন্তু ছাৰক আমি কি দিম এই হৈছে নেহা ক্লাছৰ টপাৰ আৰু ফুল অফ এটিটিউড ই হৈছে অভিনৱ পৃথিৱী ইয়াৰ পৰা তাত হৈ যাওক তাৰ একো আপত্তি নাই ইয়াৰ ফোকাছ অকল খোৱা খোৱা আৰু খোৱা ছাৰক আমি কেক এটা কাটি টিচাৰে চাপৰাজ এটা দিব পাৰো যদি ৰ মই কেক আনি আছো ৰ কেক এটা দিয়ক কেক কেইটো কেক কেক লাগে দহ টকীয়া নে বিশ টকীয়া টিচাৰ্ছ ডে পাতি আমাৰ মাষ্টৰক খুৱাব লাগে অ' তেতিয়াহ'লে ডাঙৰ লাগিব চাগে ন হেই পাঁচ টকীয়া দিয়ক পাঁচ টকীয়া আৰে মুখখন বন্ধ কৰক মাখি সোমাই যাব দিয়ক সোনকালে ঐ তোরা কি হয়েছে তোর ইয়াত পড়িবলে আইস না ইন্ডিয়া পাকিস্তানের যুদ্ধ করবলে আইস তোহাতে এটা কিতাব উলিয়া স্যার কালি যে আপনি হোমওয়ার্ক কিতা করব দিছিল চেক নকরাই নি স্যার মই রাহুল স্যার বহু গেল What the fuck man? The problem look good. তাই কি ইয়াত হোমওয়ার্ক নেদেখালে ঘর ভান নিদিয়ে নেবে মোৰো একেই প্ৰবলেম কালি মই ৰাহুলহঁতৰ ঘৰত থকাকে গৈছো ভাল কৰিলি বুপাই সদায় মোৰ মাথাটো মানে খাবলে এটা থাকিবই আৰু তহঁতৰ আজি কি আছে তহঁতি গম পাইছে নহয় চাগে ল'ৰাহঁত আজি টিচাৰ্ছ ডে অৰ্থাৎ শিক্ষক দিৱস আৰু এই দিনটো শিক্ষকৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ দিন গম পাইছে নহয় তহঁতি বাৰু কচোন তহঁতি শিক্ষক দিৱস কাৰ জন্মদিনত পালন কৰা হয় গান্ধী জয়ন্তীটো কি ককায়ে বছৰগা তাতে ছাৰ এইটো কি নাম আছিলে তাৰ ৰাধা কৃষ্ণ হৰ পাগলী নিব কি কৃষ্ণ ৰাধা হৰ পাগল সেইটো কি বস্তু এইটো বাপেৰ নাম নেকি ছাৰ মোৰ দেউতাৰ নাম হৈছে মহেশ মহেশ দলে শুনিছ তহঁতি এইবাৰ অলপ শিক অকমান ঘৰত পঢ়া শুনা কৰিবি মইতো তাকে কৈছিলো কি কৈছিলো কৃষ্ণ ৰাধা হৰ পাগলীহে হ'ব হ'ব হ'ব
তহঁতক এতিয়া মই প্ৰশ্ন কিমান সুধিম, তহঁতৰ চাওঁচোন ব্ৰেইনটো কিমান। যোনে যেনেকুৱাই কৰে সি তেনেকুৱাই পায়। ইয়াৰ এটা মোক কাহিনী বনাই আকাশ তই কচোন। ছাৰ কৈছোঁ, কালি মানে মই তাক ফোন কৰিছিলোঁ কিন্তু সি ৰিচিভ নকৰিলে, আৰু মোক আজি ফোন কৰিছিলে ছাৰ ময়ো ৰিচিভ নকৰিলোঁ। আমি ইয়াৰ পৰাই বুজি পালোঁ যে ছাৰ যোনে যাৰ লগত যেনেকুৱা কৰে সি তেনেকুৱাই পায়। কাহিনী হ'ল গৰু মাথা দি দিলা কিন্তু কাৰণে তোৰ সপোনে কাহান যায় কালে হেঁতেন চব হৈ থাক। ৰাহুল এই তই কচোন, তই যেনিবা মৰিলি তেতিয়া যমৰাজ আহিলে তোক সুধিলে তোৰ নৰকলৈ যাবি নে সৰগলৈ যাবি, তেতিয়া তই কি কবি? ছাৰ মই আকৌ মোৰ মোবাইলটো চাৰ্জ এডাল পিঠি পাই লৈ হওক আৰু আপুনি য'ত নিয়ে মই তালৈকে যাওঁ। তাক মোবাইল লাগে? ঐ হ'ব হ'ব তহঁতি কচোন বাৰু, 1879 চনত কি হৈছিল কোনে ক'ব পাৰিবি? ছাৰ মহাত্মা গান্ধীৰ জন্ম হৈছিল আকৌ। আকাশ তই কচোন, তেতিয়াহ'লে 1872 চনত কি হৈছিল? ছাৰ মহাত্মা গান্ধীৰ 3 বছৰ হৈছিল আকাশ। কি তোক এইটো সোধা নাই নহয় গৰু, তহঁতি কাইলৈ ঘাঁহ খাবি মোৰ মাথা খাব নাহিবি। এইটো খাই কেনেকুৱা লাগিব। হ'ব সকলোৱে কিতাপ সামৰ, আজিলৈ হ'ব, আজি অলপ ঘৰত পঢ়া শুনা কৰিবি। এখন লোৱা। ৰবা ছাৰ বিকে কেক উলিয়া। কি কেক? তহঁতি মোৰ কাৰণে কেক কিয় আনিব লাগে, ইমান পইচা খৰচ নি। ছাৰ আমাৰ ফালৰ পৰা যিমানখিনি পাৰিছোঁ আৰু। মহেশ গলে বেড়া গলে বেড়া।